ৱেলকাম টু ইটছ ৰাফিক। আজিৰ ভিডিঅ'টোত মই তোমালোকৰ লগত প্ৰি বোৰ্ডত কি কি চেপ্টাৰ আহিব আৰু কোনটো চেপ্টাৰৰ পৰা কিমান মাৰ্কছ আহিব তাৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে আহিলোঁ চেপ্টাৰ 1, ইন্ট্ৰডাকশ্যন টু কম্পিউটাৰ নেটৱৰ্ক। ইয়াৰ পৰা আহিব ট'টেল 8 মাৰ্কছ আৰু এইটো কমপ্লিট থিয়ৰি চেপ্টাৰ হয়। ইয়াৰ পৰা খালি লাৰ্ণ কৰিব লাগিব একজেক্টলি যি আছে। তাৰপিছত আহিলে চেপ্টাৰ 2। চেপ্টাৰ 2ৰ পৰা ট'টেল মাৰ্কছ আহিব 16। পাৰ্ট 1ৰ পৰা 5 মাৰ্কছ, পাৰ্ট 2ৰ পৰা 6 মাৰ্কছ আৰু পাৰ্ট 3ৰ পৰা 5 মাৰ্কছ, ট'টেল 16। আৰু MySQLৰ পৰা আহিব 17। মিনছ চেপ্টাৰ 2 আৰু 3ৰ পৰাই মেক্সিমাম মাৰ্কছ আহি আছে, 16 প্লাছ 17, ছ' ট'টেল 33 মাৰ্কছ। এই দুটা চেপ্টাৰ যদি ভালকৈ তোমালোকে ক্লিয়াৰ কৰি লোৱা তেনেহ'লে হাফ মাৰ্ক ইয়াৰ পৰাই আহি গ'ল। তাৰপিছত থাকিব চি প্ৰগ্ৰামিং। চি প্ৰগ্ৰামিঙৰ পৰা আহি আছে চেপ্টাৰ 4ৰ পৰা 5 মাৰ্কছ, 5ৰ পৰা 4 মাৰ্কছ, 6ৰ পৰা 5 মাৰ্কছ, 7ৰ পৰা 5 আৰু 8ৰ পৰা 5। আৰু লাষ্ট চেপ্টাৰটো অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰামিং, সেইটো থিয়ৰি চেপ্টাৰ হয়, তাৰ পৰা অনলি লাৰ্ণ কৰিব লাগিব। তাৰ পৰা আহি আছে 5 মাৰ্কছ, ট'টেল 70 মাৰ্কছ। ছ' এজ আই অলৰেডি টোল্ড, তোমালোকৰ মাৰ্কছ ডিপেণ্ড কৰিব চেপ্টাৰ 2 আৰু 3ৰ পৰা। তাৰ পৰা ট'টেল তোমালোকে পাই আছে 33 মাৰ্কছ। সেইকাৰণে সেই দুটা চেপ্টাৰ কমপ্লিটলি ক্লিয়াৰ কৰি ল'বা, বিশেষকৈ MySQL চেপ্টাৰটো। MySQL চেপ্টাৰত সিমান একো নাই, কিন্তু কুৱেশ্যনবিলাক অলপ কমপ্লিকেটেড হয়। ভালকৈ প্ৰেক্টিছ কৰিবা, প্ৰেক্টিছ কৰিলে নিশ্চয় পাবা। আৰু মোৰ মতে HTML আৰু চি প্ৰগ্ৰামিঙতকৈ MySQL চেপ্টাৰটো বেছি ইজি হয়। তাত এনচাৰ্ছবিলাক সৰু সৰু, বেছি লিখিব নালাগে, জাষ্ট কনচেপ্ট ক্লিয়াৰ থাকিলে হ'ল। এতিয়া প্ৰেক্টিকেলত কি আহিব? প্ৰেক্টিকেলত আহিব HTMLৰ এটা কুৱেশ্যন। তোমালোকক ৱেব পেজ বনাব দিব, দুখন পেজ লিংক কৰিব দিব পাৰে, হয়তোবা ফ্ৰেম ক্ৰিয়েট কৰিব দিব পাৰে, আৰু হয়তোবা জাষ্ট নৰ্মেল পেজ এখন ক্ৰিয়েট কৰিব দিব পাৰে। ইট ডিপেণ্ড অন স্কুল, বেছিভাগ টাইম স্কুলে নিজে পেপাৰখন বনাই লয়। প্ৰিবৰ্ডত বৰ্ডৰ পৰা আহিব, বাট স্কুলে নিজে ডিচাইড কৰিব কি কৰিব দিব তোমালোকক। চি প্ৰগ্ৰামিং এটা আহিব 7 মাৰ্কছৰ কাৰণে, আৰু MySQLত আহিব ডাটাবেছ ক্ৰিয়েট কৰা আৰু তাৰ ভিতৰত দুটা তিনিটা কুৱেৰি লিখা, তাত থাকিব 8 মাৰ্কছ। ছ' ইয়াত ট'টেল হৈ গ'ল 25 আৰু অৰেল 5 মাৰ্কছৰ, মিনছ 30 মাৰ্কছ। আৰু চেপ্টাৰ 9 আৰু চেপ্টাৰ 11, এই দুটা নালাগে। চেপ্টাৰ 11টো মেইনলি তোমালোকক প্ৰজেক্টৰ কাৰণে লাগিব, সেইটো অলৰেডি হাফ ইয়েলি থৈ গৈছে। আৰু চেপ্টাৰ 9টো অমিটেড কৰা হৈছে, মিনছ প্ৰি বোৰ্ড আৰু এনুৱেল এক্সামৰ কাৰণে নালাগে, যিটো হ'ল ষ্ট্ৰাক্ট ইন চি। এতিয়া HTMLৰ কাৰণে তোমালোকে মেইনলি চাবা লিংক, ফ্ৰেমছ, টেবলছ, এই তিনিটা। আৰু চি প্ৰগ্ৰেমিঙৰ কাৰণে তোমালোকে পেটাৰ্ণ, তাৰপিছত এৰে চেপ্টাৰৰ লাইক ফাইণ্ডিং দ্য মেক্সিমাম নাম্বাৰ, ফাইণ্ডিং দ্য ছামেশ্যন, ফাইণ্ডিং দ্য লাৰ্জেষ্ট নাম্বাৰ, এনেকৈ টাইপৰ প্ৰগ্ৰাম। আৰু MySQLত টেবল ক্ৰিয়েশ্যন আৰু টেবলৰ ভিতৰত ডিছপ্লে, ডাটাবিলাক ডিছপ্লে কৰা, ডাটাক এচেণ্ডিং ডিছপ্লে কৰা, ডিচেণ্ডিং ডিছপ্লে কৰা, নতুন ৰ' ক্ৰিয়েট কৰা, প্ৰাইমেৰী কি বনোৱা, এইবিলাক টাইপৰ কুৱেশ্যন চালেই হৈ যাব। এতিয়া বেছিভাগ স্কুলতে কি কৰিব, প্ৰি বোৰ্ডত বা মেট্ৰিকত তোমালোকক এই তিনিটা কুৱেশ্যনৰ পৰা জাষ্ট এটা কুৱেশ্যনহে কৰিব দিব, বিকজ অফ টাইম। কাৰণ তিনিটা কুৱেশ্যনে কৰিব গ'লে টাইম বেছি লাগিব, আৰু অফক'ৰ্চ ষ্টুডেণ্ট হিচাপে স্কুলবিলাকত সিমান কম্পিউটাৰ নাথাকে, সেইকাৰণে তোমালোকক জাষ্ট এটা কুৱেশ্যনে কৰিব দিব পাৰে। আৰু মষ্ট অফ দ্য টাইম MySQLটো কৰিব নিদিয়ে, কাৰণ তোমালোকে যেতিয়া MySQLৰ প্ৰেক্টিকেল কৰিবা তেতিয়া গম পাবা, MySQLত অকণমান ইৰৰ হ'লে আকৌ নতুনকৈ লিখিব লগা হয়, যিটো ষ্টুডেণ্টৰ কাৰণে অকণমান কনফিউজিং হয়। এক্সপাৰ্টৰ কাৰণে সিমান নাই, বাট যেতিয়া তোমালোকে নতুন নতুন MySQL শিকা তেতিয়া গম পাবা, জাষ্ট কমা বা কিবা এটা স্পেলিং মিষ্টেক হ'লে আৰু নতুনকৈ ক্ৰিয়েট কৰিব লাগে, যিটো টাইম কনজিউমিং হয়। তাৰ কাৰণে বেছিভাগ স্কুলে HTML বা চি প্ৰগ্ৰামিঙে কৰিব দিয়ে প্ৰি বোৰ্ডত বা মেট্ৰিকত। ছ' ইটছ ডিপেণ্ড অন ইয়োৰ স্কুল, স্কুলে কি কৰিব দিয়ে। যিবিলাক স্কুলত কম ষ্টুডেণ্ট আছে হয়তো তিনিটা কুৱেশ্যনে কৰিব দিব পাৰে, আৰু বেছি ষ্টুডেণ্ট থকা স্কুলত এটা বা দুটা কৰিব দিব পাৰে। আৰু অৰেলৰ কাৰণে ইটছ ট'টেলি ডিপেণ্ড অন দ্য এক্সামিনাৰ, এক্সামিনাৰে কি মনত ভাবি আছে তাৰ ওপৰতে ডিপেণ্ড কৰিব। অৰেলৰ কাৰণে বিশেষ একো কুৱেশ্যন ছেট নাথাকে, চেপ্টাৰ কমপ্লিটলি চেপ্টাৰ 1ৰ পৰা 10লৈ যিমানকেইটা তোমালোকৰ আহি আছে একচেপ্ট চেপ্টাৰ 9, তাৰ সম্পূৰ্ণ শ্বৰ্ট এনচাৰ্ছ আৰু কনচেপচুৱেল কিছুমান কুৱেশ্যনছ লাইক ভেৰিয়েবল কেনেকৈ ডিক্লেয়াৰ কৰিব লাগে,
वेब पेज टेक्स्ट एट बोल्ड के डिस्प्ले लगे फॉर्म क्यों यूज करूँ फ्रेम क्यों यूज करूँ एने के टाइप क्वेश्चन किसान जानव लगे इवेन के क्लास नाइन क्वेश्चन सी दी पे क्लास नाइन सी जी स्टार्टिंग प्रोग्राम आसने के पार्सेंटेज दि यूजेस कि है पार्सेंटेज सीज यूजेस कि है पार्सेंटेज दी आम इंटीजार भेलू रिप्रेजेंट यूज करूँ एने के टाइप क्वेश्चनों सी दी पे सो जस्ट कन्सेप्ट क्लियर रखिले हल ओरल कारण ओरल ओरल इजिली एन्सार दु पारा और मेट्रिकर प्रेक्टिकल कारण प्रेक्टिकल जीत तुम लोग फेब्रुआर वन टूत हो आई थिंक मेट्रिकर प्रेक्टिकल कारण मोस्टलि एच टी एम एल और सी प्रोग्रामिंग कन्सेप्ट क्लियर रखा एच टी एम एल फ्रेम्स लिंक्स टेबल्स लिस्ट एक क्या क्लियर रखा यार क्वेश्चन थको और सी प्रोग्रामिंग एक्जेक्टलि कब नो बट मेनलि प्राइम प्राइम नम्बर्स पेटार्णस एरे किसान प्रोग्राम ये सै दिबा निश्चय तुम लोग तरह कमन आ और इजिली करा और माइ स्किल तो जस्ट के लगे जानी थबा बिकज मेट्रिकर कमन कह नारे ठीक एबार मेट्रिकत माइ स्किले दु पे सो जास्ट के लगे टेबल के क्रियेट कर लगे डाटा बेस के क्रियेट कर लगे टेबल पर इनफर्मेशन के भिउ कर लगे सीमानी जानी थे हो जाता तुम लोग क्वेश्चन एन्सार्स लार्ण करा माइ स्किल निश्चय बेलेग क्वेरिबाको शिकिये जाबा गति के माइ स्किल जास्ट अकमान साइट हो दिले भाल बस इमानखिनि आसिल आजिर भिडिओ थैंक यू फॉर वाचिंग सी यू इन ए न्यू भिडिओ टिल देन टेक केयर एंड बाय।